ঢোলৰ চেও মাকৰ খিটখিটনিত চৌদেশ ৰজঞ্জল। উজনি নামনিত আহৰত ব্যস্ত বিহুৱা ডেকা গাভৰু। ঢোল পেপাৰ মাতেৰে মুখৰ হৈ পৰিছে চিনেমাৰ পদূলি। উজনিৰ পৰা নামনিলৈ ঢোলৰ কুমকুমনি। কিয়কৰ চিন্তামণি গৰব কণ কণ শিশুৰ পৰা আৰম্ভ কৰি সকলো ব্যস্ত আখৰাত। ৰঙালীক আদৰিবলৈ দিনে নিশাই এনেদৰে আখৰা কৰিছে মধ্য নলবাৰীৰ ৰাংঢালী জেং বিহু দলে। মৰাণৰ খোৱাং চেৰপাখাটি গাঁৱতো কণ কণ শিশুৰ লগতে কৰ্মশালাত অংশ লৈছে যুৱতীসকলে। চেনেহৰ বিহুটিক আদৰিবলৈ পিছ পৰি থকা নাই নগাঁও জিলাৰ বেবেজী অঞ্চলো। শতাধিক নাচনী ঢুলীয়ে অংশ লৈ বিহু আখৰত। গোলাঘাটত ৰঙালী বিহুৰ স্বকীয় শৈলী ৰাইজৰ আগত সুন্দৰভাৱে উপস্থাপন কৰাৰ প্ৰয়াস কৰিছে বিহুৱা ৰঞ্জিত গগৈয়ে। যোৱা 23 মাৰ্চৰ পৰা আমি 15 দিন জুৰি এইটো প্ৰশিক্ষণ আমি চলাই আছোঁ। প্ৰশিক্ষাৰ্থী দিনে দিনে বাঢ়ি গৈ আছিল। সৰ্বপ্ৰথমে আমাৰ 58 গৰাকী আছিলে, তাৰপিছত 60 গৰাকী হ'ল। এনেদৰে আজি প্ৰায় আমাৰ 80 গৰাকীমান প্ৰশিক্ষাৰ্থী হৈছে। ঢোলৰ চাপৰত খদমদম সাজুৰ বংশৰ। ঢোল পেপাৰ মাতত ৰজন জনাইছে মাজুলীৰ আকাশ পতাহ। ঢোলৰ চেৱে চেৱে কঁকাল ভাঙিছে নাহৰকটীয়াৰ উশাপুৰৰ এইসকল নাচনীয়ে। ডিব্ৰুগড় খোৱাং চেৰপাখাটিতো বিহুৰ একে ব্যস্ততাময় পৰিৱেশ। কণ কণ নাচনীৰ পৰা গাভৰু সকলোৰে গাত এতিয়া লাগিছে বিহুৰ পলিয়াবা। মেৰাপানীত চেনেহৰ বিহুটিক বিহুৱা ডেকা গাভৰু সমান্তৰালকৈ এইদৰে কঁকাল ভাঙিলে গৃহিণীসকলেও। বিহু প্ৰস্তুতি বৰ্তমান ভালে চলি আছে আৰু যথেষ্ট ভাল হৈছে বুলি মই ভাবিছোঁ বিহুযোৰা। আৰু তেখেতৰ বহুত উজ্জ্বল ভৱিষ্যত মই কামনা কৰিছোঁ। আৰু প্ৰশিক্ষণ প্ৰায় 20 দিনমানৰ পৰা চলি আছে। বিহুৰ একেই ব্যস্ততাময় পৰিৱেশ নগাঁৱৰ পুৰণি গুদামতো। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট।